ল'ৰা ছোৱালীক কেতিয়াবা প্ৰেমত পৰি বিবাহ পাতে, তেওঁলোকেতো আৰু বয়সৰ কথাটো নাচায়। আৰু দ্বিতীয় কথা হ'ল, কেতিয়াবা এনেকুৱা হয় ঘৰখনে ভাবে যে মই ছোৱালীজনী যদি মই এই ল'ৰাটোৰ লগতে দি থওঁ তেতিয়াহ'লে আমাৰ জীৱনটো সুৰক্ষিত হ'ব, কেতিয়াবা তেনেকুৱা ভাবিও, বা কেতিয়াবা টকা পইচাৰ কাৰণেও কোনোবাই তেনেকুৱা কাম কৰি পেলাই যে মই ছোৱালীজনীক দি থ'লে অন্তত মই আৰ্থিকভাৱে এটা সচ্ছলতা মই অৱলম্বন কৰিব পাৰিম। তেওঁলোকৰ প্ৰণভাৱ যিয়ে নাথাকক, কিন্তু ঘৰখনে কেতিয়াবা যে সমৰ্থন জনায় এইবিলাকো কাৰণ তাৰ লগত নিহিত হৈ আছে। গতিকে তাৰ কাৰণে অকল ল'ৰা ছোৱালীক দোষী দোষীলেই নহ'ব। আৰু দ্বিতীয় কথা হ'ল, তেওঁলোকে এটা কাম কৰি আহিলে 15-20 বছৰ পিছত আকৌ এই আইনৰ আওতালৈ আহিব লগা হ'ল, সেইটো কথা তেওঁলোকে প্ৰথমতে কোনো কাৰণতে ভবা নাছিলে। কিন্তু আমি সেই বুলি এইটো কথা ক'ব খোজা নাই, কোনো কাৰণতে বাল্য বিবাহক প্ৰশ্ৰয় দিব নোৱাৰি। কিন্তু আগৰ সমাজ ব্যৱস্থাত আমাৰ তেনেকুৱা বাল্য বিবাহৰ পৰম্পৰা আছিল। আমি জনামতে আমাৰ আগৰ আইতাসকলেইতো শান্তি হোৱাৰ আগতে বিয়া হয়, যিটো ধৰ্ম বিয়া বুলি কয়। গতিকে সেইটো যদি আমি চাওঁ আইনৰ দৃষ্টিতে দোষ হ'ব। কিন্তু এতিয়া পৰিৱেশ সলনি হৈছে, কাৰণ সঁচা খুব কুমাৰী কালতে যদি ছোৱালী এজনী গৰ্ভৱতী হয় 4-5, এইটোৱেদি প্ৰতিপন্ন কৰিছে যে আমাৰ সমাজখন সুৰক্ষিত হোৱাৰ ক্ষেত্ৰত ই বিশেষভাৱে সহায় কৰিব। আৰু আমি সেয়ে ক'ব সদায় কওঁ, আজিও কওঁ, যে আধ্যাত্মিক এই প্ৰেমটো থকা পৰ্যন্ত আমাৰ সমাজখনৰ কেতিয়াও মৃত্যু হ'ব নোৱাৰে, যিমানেই সংঘাত বিঘাত নাথাকক। নাই আপোনাৰ মুখৰ প্ৰতিটো কথাই আমি হেৰি অম্বিত বুলি চাই ল'ব, কিছুমানে আকৌ তাকে সমালোচনা কৰেতো, আমাকো সমালোচনাৰ পৰা ৰক্ষা কৰিব। আমি বহুদিনৰ জন্ম লগ্নৰ পৰা আমাৰ ভৰালীবাৰী নামঘৰত বাহৰ পাতিবৰ কাৰণে, প্ৰভুজনৰ বাহৰ পাতিবৰ কাৰণে অলেখ আপ্ৰাণ চেষ্টা কৰি আহিছিলোঁ। আৰু আমি 3খন গাঁৱৰে ৰাইজৰ যৌথ উদ্যোগত আমি সকলোৱে সভা সমিতি পাতি তেখেতসকলৰ অনুমতি সাপেক্ষে আমি সভাখন, এই বাহৰ অনুষ্ঠানটো পাতিবলৈ সক্ষম হৈছোঁ। আমি এই অনুষ্ঠানটো 4 দিনীয়া কাৰ্যসূচীয়ে পালন কৰিছোঁ। আমি যথেষ্ট ৰাইজৰ সহায় পাইছোঁ আৰু হৰণ ভোজন ইত্যাদি কাৰ্যসূচী অনুসৰি হৈ গৈছে।